হয় সমীৰ অঞ্চক ইতিমধ্যে আমি পুৱাৰে পৰা চুমি আৰু তাৰ্কিকৰ যিটো গ্ৰেপ্তাৰৰ প্ৰসংগ এই প্ৰসংগক লৈ আমি পোনপটীয়া সম্প্ৰচাৰ অব্যাহত ৰাখিছোঁ আৰু এই মুহূৰ্তত চুমি বৰা আৰু তেওঁৰ স্বামী তাৰ্কিক বৰাক জিলা সত্ৰ ন্যায়াধীশ আদালতত হাজিৰ কৰোৱা হৈছে আৰু আৰক্ষীয়ে তেওঁলোকক কিমান দিনৰ কাৰণে ৰিমাণ্ডত বিচাৰিব সেয়া এতিয়াও নিশ্চিত হ'ব পৰা নাই কিন্তু স্বাস্থ্য পৰীক্ষা কৰোৱাৰ পিছত কিছু সময় পূৰ্বে তেওঁক স্বাস্থ্য পৰীক্ষাৰ কৰিবৰ কাৰণে লৈ অহা হৈছিল আৰু স্বাস্থ্য পৰীক্ষা সম্পন্ন হোৱাৰ পিছত ডিব্ৰুগড় জিলা সত্ৰ ন্যায়াধীশৰ আদালতত কিছু সময় পূৰ্বে তেওঁলোকক হাজিৰ কৰোৱা হৈছে আৰু আৰক্ষীৰ ফালৰ পৰা যিখিনি যাৱতীয় ব্যৱস্থা আদালতত দিব লাগে তেওঁলোকে সেইখিনি দাখিলৰ কাৰণে ইতিমধ্যে সাজু হৈছে আৰু ইয়াৰ পিছত গম পোৱা যাব চুমি বৰা আৰু তাৰ তাৰ্কিকবোৰাক কিমান দিনৰ কাৰণে আৰক্ষীয়ে নিজৰ জীৰ্মান ল'ব কিন্তু পুৱাৰে পৰা যিখিনি দৃশ্যপথ সঘনে সলনি হৈ আছে আমি ইতিমধ্যে উল্লেখ কৰিছোঁ যে কাহিলী পুৱাতে চুমি বৰা আৰু তেওঁৰ ফটোগ্ৰাফাৰ স্বামী তাৰ্কিকবোৰক এটা ভি আই পি কোঠাত আশ্ৰয় দিয়া হৈছিল যিটো জিমখানাৰ অতিথিশালা অতিথিশালাৰ ভি আই পি কক্ষত তেওঁলোকক ব্ৰেকফাষ্ট কৰাৰ সুযোগ দিয়া হৈছিল আৰু তাৰপিছত প্ৰায় চাৰে আঠ বজাত সদৰ থানালৈ লৈ অহা হৈছিল কিন্তু এইখিনিতে এটা কথা চৰ্চা লৈ আহিছে যে শেষ মুহূৰ্তত বিশাল ফুকন নামৰ যিগৰাকী বাইছ বছৰীয়া যুৱক যিজনে প্ৰবঞ্চনা ট্ৰেডিঙৰ নামত প্ৰবঞ্চনা জাল তৰিছিল য'ত চুমি বৰা আৰু তাৰ্কিক বৰাৰ দৰে প্ৰবঞ্চকে সহায় কৰিছিল শেষ মুহূৰ্তত হয়তো বিশাল ফুকনক বলিৰ প্ৰাথা সজোৱাৰ পূৰ্ণ সম্ভাৱনা আছে কাৰণ আমি যিখিনি গম পাইছোঁ যে ৰাজনৈতিক হেঁচাতে বা হেঁচাতে হওক বা অন্যান্য কোনো প্ৰভাৱশালী ব্যক্তিৰ হেঁচাতে হওক চুমি বৰা আৰু তেওঁৰ স্বামী তাৰ্কিক বৰাক তেওঁলোকে ৰাজ সাক্ষী বনোৱাৰ পূৰ্ণ সম্ভাৱনা আছে এনেস্থলত যদিহে এই দুয়োজন ব্যক্তি অৰ্থাৎ চুমি বৰা আৰু তাৰ্কিক বৰাক ৰাজসাক্ষী বনোৱা হয় তেতিয়াহ'লে গোটেই গোচৰ প্ৰক্ৰিয়াটোৰ অন্তত দেখা যাব যে বিশাল ফুকন বলিৰ প্ৰাথা হ'বগৈ আৰু তেওঁলোকক ৰাজ আতিথ্য প্ৰদানৰ মাজেৰে এই গোটেই প্ৰক্ৰিয়াটো এক দুৰ্বল ব্যৱস্থাৰ মাজলৈ লৈ যোৱা হ'ব গতিকে দেখা যাব এই মুহূৰ্তত আৰক্ষীয়ে তেওঁলোকক ৰিমাণ্ডত বিচাৰিব নে নিবিচাৰে যদিহে তেওঁলোকৰ ৰিমাণ্ডত নিবিচাৰে তেতিয়াহ'লে গম পোৱা যাব যে চুমি বৰা আৰু তাৰ্কিকক ৰাজসাক্ষী বনাই গোটেই বিচাৰ প্ৰক্ৰিয়াটো তেওঁলোকে আগবঢ়াই লৈ যাব আৰু ইয়াৰ বলিৰ পাঠা হ'বগৈ বিশাল ফুকন গতিকে আমি কিছু সময় অপেক্ষা কৰিব লাগিব ডিব্ৰুগড় আৰক্ষীয়ে তেওঁলোকক কিমান দিনৰ কাৰণে নিজৰ জিন্মাল ল'ব বিচাৰিব সেইখিনি জানিবৰ কাৰণে আমি কিছু সময় অপেক্ষা কৰিব লাগিব মোৰ সতীৰ্থ আছে চাবুৱাৰ সংবাদদাতা বিশ্ব ফুকন তেখেতে গোটেই ছবিখন দহি ৰাখিবলৈ সক্ষম হৈছে যিহেতু কিছু সময় পূৰ্বে চুমি বৰা আৰু তেওঁৰ স্বামী তাৰ্কিক বৰাক জিলা সত্ৰ ন্যায়াধীশৰ আদালতত হাজিৰ কৰা হৈছে কিমান সময় লাগিব আদালতৰ পৰা ওলাই অহাৰ কিবা এটা খবৰ আছে নেকি কিমান সময় লাগিব এতিয়ালৈকে গম পোৱা নাই কিন্তু কম সময়ৰ ভিতৰতে হয়তো ওলাই অহাৰ সম্ভাৱনা আছে আৰু আমি এটা নতুন খবৰ পাইছোঁ যোৱাকালি প্ৰায় আজি নিশা চাৰে পাঁচ বজাত যেতিয়া তেখেতলোকক হোটেলত থোৱা হৈছিল কিন্তু তাত থওঁতে দুটা ৰুম আৰু এটা ৰুমত আলোচনা হৈছিল বুলি গম পাইছোঁ চৌবিছ নম্বৰ এটা কোঠালিত আলোচনা হৈছিল আৰু আলোচনা হোৱাৰ পিছত ৰোডমেপ তৈয়াৰ কৰিছিল গোটেই কেনেকৈ ধৰণৰ কি কৰিব তেনেধৰণৰ এটা খবৰ এই মুহূৰ্তত আমি লাভ কৰিছোঁ আৰু তাৰপিছত এটা কথা ক'ব লাগিব এতিয়া আৰক্ষীয়ে ৰিমাণ্ডত বিচাৰে নিবিচাৰে তাক লৈও দৃষ্টিগোচৰ সকলোৱে হৈ আছে যিহেতু গোটেই বিষয়টো যেনেধৰণে ৰাইজে ভাবিছিল তেনেধৰণে কিন্তু আজিৰ দিনটোত ছবিখন দেখা পোৱা নগ'ল যেনেধৰণে ৰাজ আতিথ্য দিয়া হৈছে যেনেধৰণে সুবিধা প্ৰদান কৰা হৈছে এই সুবিধা বা ৰাজ আতিথ্য দেখাৰ পিছত আগন্তুক সময়ত যে চুমিৰ বৰা বা ত্ৰাকিক বৰা এই যি বৃহৎ চক্ৰটোৰ লগত তেখেতলৈ জড়িত হৈ আছিলে ইয়াত যে বেছিদিন যে থাকিব পাৰিব বা শেষ অৱশেষত যে বিশাল ফুকনে যে বলি পঠাব নিম তেনেকুৱা ধৰণৰ অনুমান কৰিব পৰা গৈছে বিশ্বজিৎ ফুকনে গোটেই বিষয়টো আপোনালোকৰ আগত দাঙি ধৰিবলৈ সক্ষম হৈছে কাৰণ আমি পুৱাৰে পৰাই ইয়াত যিহেতু উপস্থিত আছোঁ ইয়াত আৰক্ষীৰ যিটো ভূমিকা এই ভূমিকাৰ পৰা কিন্তু এটা কথা সহজে অনুমান হৈছে যে বলিৰ পাঠা মূৰকত গৈ বিশাল ফুকন নামৰ যুৱকজনকেই সজোৱা হ'ব কিয়নো ৰাজ আতিথ্যৰ মাজেৰে চুমি বৰা তাৰ্কিক বৰাক আদালতৰ মজিয়ালৈ লৈ অহা হৈছে আৰু স্বাস্থ্য পৰীক্ষাৰ যিখন নাটক আমি আমাৰ যিহেতু সংবাদদাতা তেওঁলোকৰ পিছে পিছে আহি আছিলে যিখন গাড়ী চুমিবৰা তাৰ্কিকবৰাক স্বাস্থ্য পৰীক্ষাৰ কাৰণে লৈ অহা হৈছিলে প্ৰকৃততে স্বাস্থ্য পৰীক্ষা কৰা হ'ল নে নহ'ল তাকো সন্দেহৰ থল আছে কাৰণ স্বাস্থ্য পৰীক্ষাৰ বাবে কিছু সময়ৰ প্ৰয়োজন হয় কিন্তু দেখা গৈছে যে তাৎক্ষণিকভাৱে তেওঁলোকক আদালতৰ মজিয়ালৈ লৈ অহা হ'ল গতিকে স্বাস্থ্য পৰীক্ষা কৰাকৈও এটা সন্দেহৰ অৱতাৰণা আহিছে গতিকে পুৱাৰ পৰা যিখিনি দৃশ্যপথ ঘনেপতি সলনি হৈছে আন এটা বিষয় এই মুহূৰ্তত উনুকিয়াব বিচাৰিছোঁ কাৰণ দেখিবলৈ পোৱা গৈছে যে সংবাদ মাধ্যমৰ পৰা তেখেতসকলৰ ছবি কেইখন আঁতৰাই ৰখাৰ যিটো যত্ন কৰা হৈছে যিধৰণে ৰক্ষণাবেক্ষণ দিয়াৰ চেষ্টা কৰিছে সেয়া আচলতে কালিৰ দৃশ্যপটৰ পৰা বা কালিৰ ঘটনা আদিৰ দ্বাৰা স্পষ্ট হৈ পৰিছে আমি কালিৰ কথাটো আমি উল্লেখ কৰিব বিচাৰিছোঁ কাৰণ কেতিয়াবা কোনোবা অভিযুক্তই যদি আত্মসমৰ্পণ কৰিব বিচাৰে তেতিয়াহ'লে এনেধৰণৰ ঘটনা কোনোবা এখন হোটেলত বা কোনো এটা এনেকুৱা আভিজাতপূৰ্ণ ঠাইত হয়তো তেনেধৰণে আত্মসমৰ্পণ কৰাৰ নজিৰ খুব কম হয়তো শুনা নাই আমি তেনেকুৱা ধৰণৰ ঘটনা কিন্তু এইবাৰ ঘটিছে আৰু তাৰ পিছতো কিছু ধৰণৰ আচলতে ছবি কিছু ধৰণৰ কথা ইতিমধ্যে উল্লেখ কৰিছে যিবোৰ কথা আচলতে বাস্তৱৰ সৈতে কিমান মিল আছে সেয়া অতি সময়ত লক্ষ্য অন্য হ'ব আৰু এই মুহূৰ্তত আপুনি যিসমূহ কথা নতুনকৈ সদৰি কৰিছে স্বাস্থ্য পৰীক্ষাৰ বিষয়টো সেয়া আচলতে অতি প্ৰাসংগিক বিষয় হৈ পৰিছে বৰ্তমান সময়ছোৱাত আচলতে সংবাদ মাধ্যমৰ পৰা সমগ্ৰ বিষয়টো আঁতৰাই ৰখাৰ এক প্ৰকাৰ ষড়যন্ত্ৰ চলিছে নেকি নিশ্চিতভাৱে আমি চৌমিয়ান ইতিমধ্যে ইয়াৰ আগৰ যিসমূহ বাতৰি সম্প্ৰচাৰ কৰা হৈছে এই বাতৰিত আমি স্পষ্টভাৱে উল্লেখ কৰিছিলোঁ যে যোৱা নিশা নাম্বাৰ প্লেটবিহীন এখন বগা ৰঙৰ স্কৰপিঅত চুমি বৰা আৰু তাৰ্কিক বৰাক সদৰ থানালৈ লৈ অহা হৈছিল কিন্তু তাৰ পূৰ্বে সদৰ থানাত যিহেতু সংবাদ মাধ্যমৰ লোকেৰে ভৰি আছিল তেনে পৰিপ্ৰেক্ষিতত আৰক্ষীয়ে কিন্তু সদৰ থানাৰ সন্মুখৰ পৰাই তেওঁলোকক পুনৰ উভতাই লৈ গৈছিল আৰু সেই উভতাই লৈ গৈ নিশাৰ সময়খিনিকত আশ্ৰয় দিলে সেয়া এতিয়াও জানিব পৰা হোৱা নাই কিন্তু পুৰতি নিশা তেওঁলোকক জিমখানাৰ যি অত্যাধুনিক অতিথিশালা আছে সেই অতিথিশালা একৈছ নম্বৰ পক্ষত তেওঁলোকক আপ্যায়নৰ কাৰণে সুযোগ দিয়া হয় তেওঁলোকক তাত প্ৰায় দুঘণ্টা তিনি ঘণ্টা ধৰি থাকিবৰ কাৰণে শুশ্ৰূষা প্ৰদান কৰা হয় আতিথ্য প্ৰদান কৰা হয় আৰু সেই কক্ষৰ যিখিনি আদব কায়দা ইতিমধ্যে আমি প্ৰতিদিনে আমাৰ দৰ্শকসকলক আমি দাঙি ধৰিছোঁ তাৰ যিটো ভি আই পিৰ যিটো পৰিৱেশ সেই পৰিৱেশৰ মাজত তেওঁলোকক থাকিবলৈ দিয়া হৈছিলে খাবলৈ দিয়া হৈছিলে তাৰপিছত প্ৰায় চাৰে আঠটা নটা বজাত সদৰ থানালৈ লৈ অহা হয় আৰু সদৰ থানাত দিনটোৰ প্ৰায় তিনি চাৰি ঘণ্টা সময়ত তেওঁলোকক জেৰা কৰা হৈছে বুলি যদিও আৰক্ষীৰ ফালৰ পৰা দাবী কৰা হৈছে কিন্তু তেওঁলোকৰ হিত তাপ নিয়ন্ত্ৰিত কক্ষত ৰখা হৈছিলে দুয়োজনকে গতিকে আৰক্ষীয়ে এই গোটেই তদন্ত প্ৰক্ৰিয়াটো কিমান গুৰুত্ব সহকাৰে লৈছে বা তেওঁলোকক কেনেধৰণৰ জেৰা কৰিছে তাতো সন্দেহৰ থল আছে তাৰ মাজতে পিতৃ গোলাপ বৰাক লৈ অহা হৈছিলে আৰু তেওঁৰ কন্যা চুমি বৰাৰ সৈতে সাক্ষাৎ কৰোৱাই দিয়া হৈছে কিন্তু এই ক্ষেত্ৰত পিতৃৰ পৰা কোনো ধৰণৰ তথ্য বা কোনো ধৰণৰ বক্তব্য লোৱাৰ কাৰণে আৰক্ষীয়ে সুবিধা প্ৰদান দিয়া নাই সুবিধা দিয়া নাই সংবাদ মাধ্যমৰ কৰ্মীসকলক গতিকে গোটেই বিষয়টোৱে এতিয়া ৰহস্যৰ মাজত আছে কিন্তু আমি ইয়াত এটা কথা দৃঢ়তাৰে যিখিনি পুৱাৰ ভাগৰ পৰা যিখিনি দৃশ্যপথ সলনি হৈ আছে তাৰ পৰা কিন্তু আমি এটা কথা অনুমান কৰিব পাৰিছোঁ যে সুমীল বৰা তেওঁৰ স্বামী তাৰ্কিক বৰা হয়তো তেওঁলোকে ৰাজশাক্ষী হিচাপে ব্যৱহাৰ কৰিব আৰু গোটেই যিটো প্ৰবঞ্চনা গোটেই যিটো বিষয় এই বিষয়টোৰ সৈতে বিশাল ফুকনক বলিৰ প্ৰথা সজাই গোটেই বিষয়টো তেওঁলোকে সমাপ্ত কৰিবলৈ চেষ্টা কৰিব স্বমিয়ন হয় নিশ্চিতভাৱে এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ পৰৱৰ্তী সময়ত পুনৰ আপোনাৰ কাষলৈ যাম এই মুহূৰ্তত আমি আন কেতবোৰ খবৰ জনাই ল'ব বিচাৰিছোঁ যিহেতু পুৱতি নিশা জিম খানা ক্লাবলৈ আহিছিল গতিকে জিমখানা ক্লাবত যিধৰণে আচলতে দুয়োকে ৰখা হৈছিল যেন দুয়োগৰাকী কোনো ডাঙৰ ব্যাগুম বিষয়া কোনো ডাঙৰ আচলতে বিশেষ সভা সমিতি সম্বোধন কৰিবলৈ অহা অতিথি তেনেধৰণৰ আচৰণ কিয় কৰা হ'ল সেয়া সম্পূৰ্ণ ৰহস্যৰ বিষয়ত আৰু তাৎপৰ্যপূৰ্ণ বিষয় যদিও চৰ্চা লৈ আহিছে যে যোৰহাটৰ কিছু বিশেষ ঠাইত ইয়াৰ পূৰ্বে তেখেতসকল আছিলে কিন্তু সেই পৰিয়ালৰ লোকসকলেও য'ত তেখেতসকলে থাকিছিল বুলি উল্লেখ কৰিছিল সেই স্থানত যি স্থানত থকাৰ কথা উল্লেখ কৰিছিল সেই পৰিয়ালৰ লোকেই কিন্তু সমগ্ৰ বিষয়ে বিষয়টি নস্বাত করেছে তার বিপরীতে চর্চালয় আসা আন কিছু কেতবর বিষয় আসলে আরক্ষিয়ে পূর্বর পরাই এটা পরিকল্পনা রচনা করেছিল নাকি যে পরিকল্পনার মতেই সমগ্র ঘটনারাজি হয়েছে আর সমগ্র ঘটনারাজি যাতে সংবাদ মাধ্যমে ধরব নয় আর এটা খুব সুন্দর এটা পরিকল্পনা রচনা করবলে সক্ষম হয় আর সেই পরিকল্পনা মতেই বিষয়টি আগবহাই দিব পরবর্তী সময় আরক্ষীর আগত ইয়ার অন্তরত আসলে কেতবর রহস্য জড়িত আছে নাকি নহলে একুশ আর চৌব্বিশ নম্বর কোথা দুটা শীত তাপ নিয়ন্ত্ৰিত বিশেষ সা সুবিধা সম্বলিত এই কোঠাত এনেধৰণে ৰখাটো কিমান সমীচীন ইয়াৰ পূৰ্বে কোনো অভিযুক্তই যদি আত্মসমৰ্পণ কৰিব বিচাৰিছে তেতিয়া সেই আত্মসমৰ্পণ কৰিব বিচৰা লোকসকলক এনেধৰণে বিলাসী হোটেল অথবা এনেধৰণৰ গৃহত ৰখাৰ ব্যৱস্থা কৰিছেনে আৰক্ষীয়ে এনেধৰণৰ হয়তো নজিৰ ইয়াৰ পূৰ্বে নাথাকিব কিন্তু এইবাৰ ইমান এটা ডাঙৰ কেলেংকাৰী যিটো কেলেংকাৰীত আচলতে প্ৰথম অৱস্থাৰ পৰাই চুমি আৰু তাৰ্গিকৰ নাম স্পষ্ট ৰূপত সবেই সকলোৱে উচ্চাৰণ কৰি আছিল সেই বিষয়টোৰ তদন্তৰ আওতাত আচলতে অহাটো বিচাৰিছিল চুমি আৰু তাৰ্কিকক আৰু এই সমগ্ৰ বিষয়টোত সহযোগ নকৰি যি দুগৰাকী ব্যক্তিয়ে পলাতক অৱস্থাত আছিল পৰৱৰ্তী সময়ছোৱাত সংবাদ মাধ্যমৰ নিৰন্তৰ বাতৰিৰ পিছত বাধ্য হ'ল এক প্ৰকাৰ আত্মসমৰ্পণ কৰিবলৈ কিন্তু এনে এটা পৰিৱেশ সৃষ্টি কৰা হৈছে যেন তেখেতসকল কোনো ডাঙৰ ব্যাগুম বিষয়া যিসকলে খুব ভাল কাম কৰিছে অতিথি হিচাপে ডিব্ৰুগড়লৈ আহিছে আৰু তাৰ কাৰণে তেখেতসকলক সা শুশ্ৰূষা দিছে এক প্ৰকাৰ তেখেতসকলক ইমানেই খাদ্য যোগান ধৰা হৈছে যে দুই এবিধ খাদ্য তেখেতসকলে খাব পৰা নাই অৰ্থাৎ এৰি থৈ গৈছে গতিকে তেনে এটা পৰিৱেশো দিয়া হৈছে ইমান সা সুবিধা ইমান এটা পৰিৱেশ সুস্থ পৰিৱেশ তেখেতসকলক ৰচনা কৰা হৈছে এটা আবেষ্ট তৈয়াৰ কৰা হৈছে যাতে সংবাদ মাধ্যমৰ কেমেৰাই সেইসমূহ ঢুকি নাপায় আচলতে অভিযুক্তৰ অভিযুক্তর তদন্ত কৰাৰ এটা মাধ্যম নে সুৰক্ষা দিয়াৰ এটা মাধ্যম সা পৰৱৰ্তী সময়ত স্পষ্ট হব আৰু তাৎপৰ্যপূৰ্ণ বিষয় যে সমগ্র বিষয় সন্দর্ভ আচলতে বহু কোটি টকা যি কোটি টকা আচলতে সহজে সংগ্ৰহ কৰাটো সম্ভৱ নহয় গতিকে সেই টকাসমূহ কেনেধৰণে লাভ কৰিবলৈ সক্ষম হ'ল সেইসমূহৰ তদন্ত কি পৰ্যায়ত হ'ব কেনেধৰণে হ'ব সেয়াও আচলতে সন্দেহৰ আৱৰ্তত সোমাই পৰিছে কাৰণ সামগ্ৰিকভাৱে দেখিবলৈ পোৱা গৈছে যে আন আন যিসকল অভিযুক্ত ট্ৰেডিং বিতৰ্কত সোমাই পৰা আন আন অভিযুক্তৰ ক্ষেত্ৰত কিন্তু এনেধৰণৰ বিশেষ আতিথ্যৰ ব্যৱস্থা কৰা নাই কিন্তু কেৱল চুমি আৰু তাৰ্কিকৰ ক্ষেত্ৰত যি ধৰণৰ সুকীয়া নীতি গ্ৰহণ কৰিছে ইয়াত স্পষ্ট ৰূপত সন্দেহ হৈছে সকলোৰে কারণ এ ধরনের ভাগত অতি কৌশল অবলম্বন করে সকোরে চকু ধুলি সমগ্র বিষয়টি আন এটা ফালে গতি করায় এটা সুস্থ সুস্থ পরিবেশ রচনা করে যে আতিথ্য দিয়া হল আচলতে আসলতে অভিযুক্তর কিমান সমীচীন আমি পুনৰবাৰ কৈছো যে কোটি কোটি টকা খরচ করবলে সুবিধা পাইছে এই টকার উৎস কি এই টকার মাধ্যম কি এই টকার মাধ্যম সৎ হয় নে নয় তাক লৈ বিতর্ক চলি আছে